এয়া আজি ৰাতিপুৱাই বনাই আছোঁ চুইট পোহা। বেলেগ একো বনোৱাই নাই, শুই উঠি আহিয়ে ডাইৰেক্ট চুইট পোহাহে বনাইছোঁ। মানে আজি আহিব আমাৰ আলহী, বীৰৰ ফ্ৰেণ্ড আহিব আৰু লগতে মানে মোৰো ফ্ৰেণ্ড আহিব। বাচ্চা হৈছে বীৰৰ ফ্ৰেণ্ড আৰু মাক হৈছে মাকৰ ফ্ৰেণ্ড, সেইকাৰণে ৰাতিপুৱাই চুইট পোহা বনাইছোঁ। আৰু লগতে আৰু বেলেগ কিবা এটা বনাম বাৰু। মানে মোক কোনোবা আহিলে এনেকুৱা হয়, যিমানেই কিনা বস্তু নিদিওঁ কিয় নিজে কিবা এটা বনাই খোৱালেহে মোৰ মনটো শান্তি পাওঁ, সেইকাৰণে এয়া বনাইছোঁ। আৰু লগতে এইফালে আকৌ বীৰৰ কাৰণে বনাইছোঁ এই অংগনবাদী ডাল খিচিৰিটো যে, সেইটো বনাইছোঁ ৰাতিপুৱা খোৱাবৰ কাৰণে। আজি বাৰু ৰেচিপি নিদিওঁ, মই সদায় বেলেগ বেলেগ ধৰণেৰে বনাই খুৱাওঁ। বেলেগ এদিন বাৰু আপোনালোকক আকৌ ইয়াৰ এটা ৰেচিপি শ্বেয়াৰ কৰিম। আৰু অকণমান কৰা, আৰু মই খানা বনাই থকাৰ মাজতে এইফালে বীৰে ৰুমত দেখুৱাই আছে এক্সাৰচাইজ, সেয়া বোলে সি এক্সাৰচাইজ কৰিছে। কাষতে মানে দেউতাকে কৰি আছে, দেউতাকক চাই চাই সিও কৰি আছে। কি খাবা, কি খাবা কোৱা, ডালিয়া নহয়, এইটো কি হয়? ৱাও, এইটো কি মামাম, হা লোৱা খোৱা, কেনেকুৱা খাবলৈ, টেষ্টি, নম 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 নমকে খাই দিবা দেই, ফিনিছ কৰি দিবা দেই, গুড বয়। গৰম নেকি, গৰম নেকি, গৰম নেকি? আমাৰ এয়া বীৰ মাইনাই অংগনবাদীৰ এইটো কি যে খিচিৰিটো, খিচিৰিটো খাই আছে। লোৱা, কেনেকুৱা কৈ দিয়া খাবলৈ, টেষ্টি, মায়ে ধুনীয়াকৈ বনাই দিছে হয় নাই দেখা, গৰম টেষ্টি, তুমি হাই কৈ দিয়া চব আকৌ, গুড মৰ্ণিং কোৱা, হাউ আৰ ইউ কৈ দিয়া, কৈটো এইটো তুমিয়ে হয়, এইটো তুমিয়ে হয়, দেহা তোমাকে মামটো কোনে দিছিলে কৈ দিয়া, এইটো মামটো তোমাক কোনে দিছিলে, ফচুৱাইতাই আমাৰ মায়ে ঘৰৰ পৰা দি পঠিয়াইছিলে। এইটো মই ইয়াত নাপাওঁ যে, অংগনবাদী বস্তুবিলাক ঘৰত মাহঁতে পায়, মই গ'লে দি পঠিয়াই, বহুত দিন খোৱা নাই বোলে, বহুত দিন খোৱা নাই বোলে সি, যা যা চুচুকয়া যা যা, বৰষুণ দিলে নাযায় ইহঁতি বাহিৰত, চুচুপতি লাগিলেও জোৰ কৰি কৰি ৰাখি থাকে, আৰু তেদি নাযাবি বৰষুণ, আহা, কিমান আৰু বৰষুণ দিব, আমনি লাগিছে দেই, বৰষুণ বৰষুণকৈ কাপোৰ চাপোৰ নুশুকাই একদম চব গেলা গেলা গোন্ধাইছে, তেদি বাহিৰত নাযায়, তেদি বাহিৰত নাযায়, তেদি অলপো কথা নুশুনে, গুচি যায় একদম ওলাই, চুনু কিন্তু নাযায়, চুনুক মাতিলে গুচি আহে, ঐ যা ঘৰত যা, যা ঘৰত যা, যা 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 ঘৰত যা, হা বাহিৰত একো নাই, যা যা যা, জলদি কৰ, বৰষুণ দিছে, মই তিতি থাকিম নি, আজা আজা আজা, নকৰ যদি আহ, আজা কি হ'ল মুনমুনি, আমাৰ চুনু ভাল, বৰষুণ দিলে একদম জলদি জলদি কৰি আহি যায়, সেইফালে কিবা এটা কৈ কৈ, অঁ আই এম এ বয়, ভেৰি গুড, এইটো কোনো নাই, তেদি বা আছে বাহিৰ, দেহা কৈ দিয়া আই এম এটো কৈ দিয়া কোৱা, ভালকৈ হাতেৰে দেখুৱাই পেলাই কোৱা, বেলুনটো থৈ লোৱা, বেলুনটো থৈ লোৱা তলত, এতিয়া কোৱা কোৱা,
কোৱা কৈ দিয়া, ভালকে কৈ দিয়া, ধুনীয়াকে কৈ দিয়া। সেইবোৰ কি আকৌ? আহ, তেদিন হোৱাই নাই ধনবা জেগা চিলেক্ট কৰি, ঘূৰিয়ে আছে ঘূৰিয়ে আছে। আৰু এয়া সোণোৰ আকৌ আজি ৰাতিপুৱাৰ পৰা চকুটোত কিবা এটা হৈছে, সোঁফালৰ চকুটো কিয় বা নাজানো কিবা ছাইডৰ পৰা ফুলি অহা নিচিনা হৈছে, কিবা ইনফেকশ্যনে হ'লে নে নখেৰে খজুৱাই পেলাই কৰিলে নাজানো আৰু। ক'ত যাবা কৈ দিয়া, ক'ত যাবা কৈ দিয়া, ক'ত যাবা কোৱা কোৱা কোৱা। নাৰ্ছ আণ্টিয়ে মোক ভিটামিন খাবলৈ মাতিছে, হয়নে? ছাতিটো লৈয়ে যাব লাগিব। আহা নামা, ভিটামিন খাবলৈ মাতিছে তাক, ছয় মাহৰ মূৰে মূৰে খুৱাব লাগে যে, সেইটো আজি খুৱাবলৈ মাতিছে। তুমি ক'ত আহিলা দেহা, ক'ত আহিছা এতিয়া? ভিটামিন খালা, এতিয়া ক'ত আহিলা? ভিটামিন খাই পেলাই এতিয়া ক'ত আহিলা? পাপা অফিচ, হয়নে? ক'ত আহিলা? পাপা অফিচত। ভিটামিন খুৱাই আহিলোঁ অকণমান, দেউতাকৰ অফিচত সোমাইছোঁ আহি। নাযাবা দেহা, পাপা আহিব ৰ'বা, মাতি দিয়া, পাপা আহিব, দেউতাক বেলেগ ৰুমত আছে বিচাৰি আছে। আহিব পাপাই, কিবা অফিচৰ কাম কৰি আছে, আহি যাব দেই, অফিচৰ কাম কৰিছে। নাফালিবা, এনে নাফালিবা, চাওঁ নাৰ্ছ আণ্টিয়ে লিখি দিছে নহয় আৰু কেতিয়া আছে, চাওঁ ৰ'বা দেই। আৰু আছে নহয় তোমাৰ ভিটামিন, এইটো ইয়াত লিখি দিছে চোৱা, আৰু আছে এয়া এঘাৰ নহয় পঁচিছ, এইটো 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 চাওঁ চাওঁ দেহা, এইফালে এইটো, আৰু জানুৱাৰীত আছে, 2025 জানুৱাৰীত আছে। নকৰিবা দেহা, ফাটি যাব নহয়, নাৰ্ছ আণ্টিয়ে আকৌ বেয়া পাব নহয়। আজি এইটো খালে, 11 জুলাইত খাইছে, তাৰপিছত আকৌ ছমাহৰ পাছত এয়া জানুৱাৰীত আছে, 5 বছৰলৈকে খুৱাব লাগে যে, ছয় মাহে দে, সেইখন এতিয়া 6 মাহলৈ সামৰণি। আৰু ঘৰ আহি পালোহি, ঘৰ আহি পোৱাৰ পাছত এয়া আলহীৰ কাৰণে কিবা এটা চুইট ডিছ বনায়ো ৰেডি কৰিলোঁ, মানে ৰাতিপুৱা চুইট পোহা বনাইছিলোঁ যে, অলপ চুইট পোহা তেনেকেই ৰাখিলোঁ, আৰু তাৰ পৰা আৰু অলপমান পোহা লৈ পেলাই ৰাবৰি টাইপত তাৰমানে এনেকৈ অকণমান বেলেগকৈ খীৰ নিচিনা বনাই দিছোঁ। আৰু এয়া আলহী আহি পাই গ'লহি দেই, ওপৰত নৰ্মদাৰ ৰুমত খালে অকণমান ভাত লগে ভাগে, আৰু তাৰপিছত আমাৰ ৰুমত আহি এয়া ধুনীয়াকৈ বনাই থোৱা আমি পোহা খীৰ এনজয় কৰিলোঁ। আৰু তাৰ অলপ পাছতে গোটেইকেইজনী লগ হৈ বিশাললৈ বুলি ওলাই আহিলোঁ, মানে বহুদিন লগো পোৱা আছিলোঁ গোটেইকেইজনী, আৰু আমাৰ বাচ্চাকেইটাও বহুদিন ঘৰতে সোমাই আছিলে, সেইকাৰণে বোলো তাহাঁতকো অকণমান উলিয়াই নিওঁ। আৰু বিশাল আহি পালোহিহে, এয়া তাহাঁতৰ উৎপাত চাওকচোন, বিশালত মানে গান শুনি পেলাই গোটেইকেইটা ৰ'বই পৰা নাই, যি নাচিছে মানে যি নাচিছে কি ক'ব আৰু। আমি বজাৰটো বাৰু কৰিবলৈ তেনেকৈ নাছিলেই, এনেহে ওলাই আহিছিলোঁ লগ হ'ম বুলি, মানে বস্তু একো চাবও নোৱাৰিলোঁ তাহাঁতৰ কাৰণে, মানে তাহাঁতৰ নাচ চাই থাকোঁতে থাকোঁতে আমাৰ গোটেই সময়কণ গ'ল আৰু। কিন্তু তাহাঁতি পূৰা ধুনীয়াকৈ এনজয় কৰিলে আজি, সেইকাৰণে ভাল লাগিলে। আৰু যি কি নহওক, বিশালৰ পৰা আজিৰ ভিডিঅ'টো শেষ কৰি দিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ত, আজিলৈ আহোঁ, বাই বাই।